সুন্দৰ অসুৰ সংহাৰী মোৰ হৈছে সন্দেহে দাদাৰ যেন কিবা হয় অমংগল মহাৰাজ ময়ো তাকেই সন্দেহ কৰিছো শুনিছো বহুদিন সুৰংগ দেশত হোৱা বিকট চিৎকাৰ সেয়া যেন অসুৰসকলৰ জয়ডংকা গুৰি গৰিহে পৱন নন্দন যুৱৰাজ স্থিৰভাৱে চোৱা চিন্তা কৰি যুৱৰাজ এই দাদা দাদত হৈছে নিধন ভাতৃহীন হব সুগ্ৰীৱে সঁচাই যদি দাদা ৰদত পৰিছে অকল মই নহয় অৰণ্যৰ লক্ষ্য বনৰ ভালুক পিতৃহীন হব বুলি জানিবা নিশ্চয় জয় দৈত্যৰাজ মায়াবন্তৰ জয় জয় দৈত্যৰাজ মায়াবন্তৰ জয় জয় দৈত্যৰাজ মায়াবন্তৰ জয় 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 যুৱৰাজ তুমিতো শুনিছা সেয়া গৰ্তৰ মাজত জয়লাভে কৰা দুৰ্দান্ত অসুৰৰ বিকট চিৎকাৰ সঁচা হেৰা হলো এয়া অসুৰৰে জয়ত ধৰি অকল ধৰিয়া ভাৱে দাদাক সুৰংগ প্ৰদেশত পাই নাই আজি নিৰ্মল ভাৱেৰে কৰিলে নিধন যুৱৰাজ কি হব এতিয়া যুৱৰাজ কি হব গৰ্তৰ মাজেৰে আহিব জাকে জাকে অসুৰ তাকে নিব ৰুমা তাৰা মতেশ্বৰীগণ কি হব ইয়াৰ উপায় চিন্তা কৰক যুৱৰাজ চিন্তা কৰক যুৱৰাজ হুকুলা ৰক্ত বেদ বিশ্ব মগহেৰে ভক্তৰ দুৱাৰ পৰিছে উপচি ঘৰে আহিছে বাহিৰ ওলাই বধা দিয়া হলো কিন্তু পাছত আহিব অসুৰ পলাব নাপাম হুজুক যুৱৰাজ কিন্তু কেনেকৈ যুৱৰাজ কেনেকৈ গৰ্তৰ মাজেৰে অবিৰাম ভাৱে ৰক্তৰ হৈছে প্লাৱন এনেদৰে হয় যদি ৰক্তৰ প্লাৱন তেনেহলে নাথাকিব পৃথিৱীৰ চিন ইয়াৰ উপায় চিন্তা কৰক যুৱৰাজ চিন্তা কৰক বলা হলো যুৱৰাজ হিলখণ্ডৰে ৰোধ কৰো আমি গুপ্তৰ দুৱাৰ নিশ্চয় যুৱৰাজ কিন্তু মই এমন হয় তেন্তে কোন হে হুকে প্রভু তার জয় তার বারো হয় পরা জয় নকুল কিয় স্বামী কার জয় কার বারো হয় পরা জয় কক খুড়া কক খুড়া কক ও খুড়ার জয় কি ও খুড়ার জয় যদি পিতৃর পরাজয়
বিভীষিকা দেখি অসুৰগণৰ পলায়নবাদী হৈ পলালা এইদৰে। তোমাক তোমাক পলোৱা দেখি নাহিবনে সেই অসুৰ ইয়ালৈ? হৰি দিব তাৰাৰ মুখ। এই বীৰত্বকে লৈ তুমি আমাক তুলি দিয়া মায়াবন্তৰ হাতে। নকৰিব তিৰস্কাৰ মোক গালি গঞ্জনাৰে। মোক অন্ধে সৃষ্টি কৰি ভয়াবহ এক পুৰংগ প্ৰদেশ নিজ প্ৰাণ লৈ কৰে পলায়ন। আৰু তাৰ পিছে পিছে দাদা হল অগ্ৰসৰ। মোক মোক কিন্তু বাধা দিলে যাবলৈ তাৰাৰ লগত। অসুৰ নিধন নোহোৱা পৰ্যন্ত সুৰংগ মুখত ৰক্ষী ৰূপে থাকিবলৈ কৈ দাদা সুৰংগত কৰিলে প্ৰৱেশ। এদিন দুদিন কৰি পাৰ হল এবছৰ কাল। হঠাৎ ধৰিলো আমি অসুৰৰ জয়ত ধৰি গপ্তৰ দিশত। হঠাৎ দেখিলো ধাৰাসাৰে আহিছে ওলাই শুকুলৰ ৰক্ত। এহেন দুৰ্যোগময়ীখনত নাহি জানো পাৰো আমি তোমালোকৰ ৰক্ষাৰ কাৰণে। নাহি জানো পাৰো আমি জন্ম জনন্ত ভূমি কিষ্কিন্ধৰ ৰক্ষাৰ কাৰণে। পত্নী পাবা, পুত্ৰ পাবা, পাবা ঐশ্বৰ্য সম্ভাৰ, পৃথিৱীত বিখ্যাত হৈ পাবা সমাদৰ। কিন্তু খুৰা ভাতৃ জানো পাবা কৰবা? যেই ভাতৃ নাপাই কেবে হেৰালে এবাৰ, তেনে ভাতৃক তুমি এৰি থৈ আহিছা অসুৰৰ মায়া। যদি সেই হৈ পিতৃহীন হৈছে অংগ, শিৰৰ সেঁতুৰ পাছি সৰু মা, সেই শিৰৰ সেঁতুৰ পাছি সেই তাৰা আগে নালাগে যাব অংগটোক মই নিদিওঁ যাবলৈ। ইচ্ছাবোৰ অংগটোকে ৰজাপতি কিষ্কিন্ধ কৰিম ভাগত। অ পুত্ৰ কৈ অংগটোকে ৰজাপতি ৰাজকাৰ্য কৰিম অৰ্পণ। যুবৰাজ, মন্ত্ৰী মণ্ডলীয়ে কৰে আলোচনা। ৰাজ্যসভা দিব লাগে বালিৰ ভাতৃ। ঐ কিন্তু আজি অতিকে অস্থিৰ। তদৰ ৰক্ষণে দেখো যেন ঘোৰ অন্ধকাৰ। য'ত বহি দাদাই এদিন আদেশ কৰিছিলে মোক সিংহৰ গৰ্জনেৰে। এই স্থান মই কদাপিতো নকৰো গ্ৰহণ। যুবৰাজ, অংগটোকে ৰজাপতি ৰাজকাৰ্য কৰিম অৰ্পণ। যুবৰাজ, বয়সত বালক অংগত, বুদ্ধিত কোমল। আক্ৰমিব শত্ৰুৱে কিষ্কিন্ধ নগৰত। সেয়েহে জ্ঞানী পিতৃ সুখেৰে তোমাৰ মতামত কৰিছে প্ৰদান। উভয়ে ৰাজমাতা ৰাজৰাণী সন্মান লাভ কৰিব পাৰিবা। যেনেদৰে কৰিছিল
তুমি হনুমান ৰজা হওক সুখী পাব সকলোৱে কৰা জয় ধ্বনি জয় কপিৰাজ কুকৃপৰ জয় জয় কপিৰাজ কুকৃপৰ জয় জয় কপিৰাজ কুকৃপৰ জয় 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 হনুমান অগ্নি হনুমান অগ্নি অগ্নি হনুমান অগ্নি হনুমান অগ্নি হনুমান অগ্নি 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 যদিও মই কিষ্কিন্ধা ৰজা তথাপিও এক আশংকাই যেন মোক অস্থিৰ কৰি তোলে কোনোবা এক অদৃশ্য শক্তিয়ে যেন মোক কয় কানে কানে হুগ্ৰী মহা অধিকতৰ চাপিৰ দোচৰ সাজু হ তই আগন্তক মহা বিপদৰ বাবে অতি ক্লান্ত আজিছে মোৰ অবহৰি জ্যেষ্ঠজনক হেৰুৱাই সুখী বহিছে আজি ৰাজ সিংহাসনে বহুতো পৰিছে ভাগৰি ইফালে ৰোমায়ো আজি কৰিছে মহাআয়োজন কপিৰাজ কোন বৌ অগ্নি দাদা এই সুখ সান্নিধ্যৰ বাবে গোটৰ মুখত প্ৰকাণ্ডে হাজিলি তই জীৱন্তে হাজিলি তই পালিৰ সমাধি বহিলৈ সিংহাসনে পত্নীক মোৰ কৰিছ হৰণ নহয় দাদা নহয় কৈছিলা তুমি আৰু শুনিছিলো মই অৰ্থাৎ শুনিলো অসুৰৰ জয়ত ধৰি গুপ্তৰ দেশত হঠাৎ দেখিলো ধৰা ঘৰে আহিছে ওলাই সুকুল ৰক্ত সেইবোৰ জয় ধ্বনি নাছিল প্ৰখণ্ড সেইবোৰ আছিল অসুৰৰ মুখেৰে ওলোৱা ৰক্তযুক্ত ফেন আৰু কৈছিল তোক বাৰে নাহো মানে অসুৰ সংসাৰ থাকিবি তই দুৱাৰক্ষী হৈ গৌৰৰে খুদ্দি লিখিল গোটৰ মুখত ৰাধন দুখ নাই সুগ্ৰীৱৰ গাত অলপো যত মানে অপৰাধী এই হনুমান গৰ্তৰ মুখত ৰক্তযুক্ত ফেন দেখি ভাবিছিলো নিধন হল কবিৰাজ নহয় ধ্বংসৰ ধুমুহা তুলি দুৰ্দান্ত অসুৰে কিষ্কিন্ধা নগৰত জ্বলাব গণি সেই ভয়তে পৰ্বতৰ শৃংগ আনি ৰুধিছিলো মই সুৰংগৰ মুখ নহয় ৰাধন দুখী মানে কৰো তোমাক যত মানে দুখী এই পাখণ্ড অগ্নি
নাই বুলবুল ওই গানের হতা দুঃখ ধরিব অর্চনা ওই কবলে অত্রুদাস করে আহিছা যেতিয়া পূর্ণচন্দ্র হবুজ্জল হোক ইস্কিত রস মেঘাখন কৃপা কৰি তুমি কৰাহে গহন কৃপা কৰি কৰাহি গ্ৰহণ আৰু আৰু তোক মই হাতে ৰখি বসন্তক সন্মুখত লৈ ৰজা হৈ ৰাজ্যময় কৰিম শাসন হয় নাই ৰাজন নাই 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 তোক আৰু মই নাৰাখো ৰাজ্যত নাই ৰাজন নাই নাই দাদা ভুল নাই অলপো দেখোন অংগতকে ৰজা পাতি কন্তক শূন্য কৰা মনত ৰাখিছিলো হেঁপাহ কিন্তু ৰাজপুৰবাসীগণ আৰু মন্ত্ৰী মণ্ডলীয়ে মোৰ আশা কৰি প্ৰত্যাখ্যান কোনো কথা নুশুনাব ইচ্ছাই হব কিষ্কিন্ধাৰ দেশ গুচি যা ৰাজন পিতা গুচি যা ৰাজ্য ত্যাগ কৰি নাই ৰাজন যা। নাই নকৰিব নকৰিব তাইজে ভাতে অলপ কথাতে শান্তিৰে কৰক দাদা শান্তিৰ প্ৰতিষ্ঠা এনে কোনো স্থান নাই এই পৃথিৱীত য'ত আপোনাৰ শকতিবিহীন তেন্তে ক'ত গৈ বাৰু আমি কৰিম বসতি দিয়া নাই তোক নিৰ্বাসন আদেশ লংঘনৰ হেতু সুগ্ৰীৱকে সহিতে পঞ্চকবিগণক মই দিলো নিৰ্বাসন বুজিছো বুজিছো আজি হেতদ পাপেৰে অংকিত কৰা অনুভৱ মোৰ বুজিছো আজি কি কাৰণে সুগ্ৰীৱ অৰ্জন অৱশেষত পালন কৰিম মই ৰজাৰ আদেশ কিন্তু কিন্তু মই কওঁ শুনা মোৰ প্ৰতিজ্ঞ বিষয় ই অভিপ্ৰায়ে নিৰুবাক নিদিয়া যাবলৈ নিজ ছবিৰ লগত বাপেৰে অংকিত কৰা সেই ৰেখা মুচিবৰ বাবে আহিম মই এদিন তোমাৰ সবিপে দাদা আহিম মই এদিন তোমাৰ সবিপে বল আহনো পিতা ময়ো ময়ো তাকেই ভাবিছিলো পিতা কি অবুধ পুত্ৰ মোৰ তয়ো তাকে ভাবি আছিলি তেন্তে তোক উদ্দেশ্য মই নিৰ্বাসন যা। কিন্তু স্বভাৱে স্বামী চৰণত ধৰি মই কৰিছো কাকতি সেইদৰে মাতৃৰ বুকুৰ পৰা উত্তম হাজৰি দূৰলৈ নপঠাব প্ৰভু দূৰলৈ নপঠাব আই আই নকৰিবা নিচাতে বেজাৰ অমন সন্দেশ কৰি ৰজাৰ আদেশ প্ৰচাৰিছে পুত্ৰৰ কাষত আৰু তাক মই অকাতৰে ললোহিৰ পাতি খুৰী খুৰী জ্ঞানে বা অজ্ঞানে কৰা দুখৰ কাৰণে ক্ষমিবা খুৰী ক্ষমিবা বিদায় মাতৃ বিদায় বিদায় মাতৃ বিদায় বিদায় খুৰী বিদায় অৱশেষে সত্য হ'ল আজি মোৰ আশংকা মনৰ সেইবাবেই যুদ্ধলৈ যোৱাৰ বেলা দেখিছিলো চতুৰ্দিশে ঘোৰ অমংগল এইবিলাক নহওক বুলিয়েইতো কৰিছিলো কত অনুৰোধ কৰিছিলো বহুত প্ৰচেষ্টা এতিয়াও মই কওঁ শুনক
নুফুলিব হুমাফুল এই কিসকিন্ধাত ও ৰাজন নুফুলিব হুমাফুল এই কিসকিন্ধাত তোক এই লগত লৈ তাৰৰ সহিতে ওলাব পাৰিম মই মধু গন্তি ফুল নাই দাদা এই অগ্ৰজ স্বামী মোৰ থাকোঁতে জীয়াল ব্যভিচাৰী হাজিবক নিদিব পিন্ধাই বিভীষণ পাপেশ্বৰী সেইবিলাক তোৰ প্ৰতি প্ৰলাপ বচন নাই দাদা তাৰা নাই দাদা আহ, নাই আহ, আহ। रीरा आरे हा बीरो मोरा आरे दुष्टा बाली राजे